বন্ধুসকল সব দেখা পাইছে আপোনালোকে ইয়াতে আমি যেনেকৈ গুৱাহাটীত এক্সকলন ড্ৰিমলেণ্ড এইভাবে মজা লওঁ, ইয়াতে নেচাৰেল সম্পূৰ্ণভাৱে ভূটানৰ যোনখিনি পানী আহে ভূটানৰ পানী চব পিন্ধি আহি আছে ভূটানৰ পানী, আৰু তাতে চবেই এনজয় কৰিছে, চাব আৰু আপুনি এনজয় কৰিছে ফূৰ্তি কৰিছে। আপোনালোকে ইয়াতে আহিব পাৰে দাদাগাঁও, বৰ বাচ্চাৰ দাদাগাঁৱত আপোনালোকে আহক এনজয় কৰিবলৈ। খুব বঢ়িয়া, খুব পৰিৱেশটি ধুনীয়া, সুন্দৰ পৰিৱেশটি, চাফা পানী, একদম মানে মজা পাব, আল্টিমেট মজা যদি আপোনালোকে ল'বলৈ মন আছে আহক ইয়াতে, কিমান ধুনীয়া। এইটো এটা আমি টুৰিজম চেক্টৰ হয়, ধুনীয়াকৈ আমি আমাৰ অসমত বহুতখিনি টুৰিজম চেক্টৰ আছে, বহুতে হয়তো নাজানে, বহুতে হয়তো যায় মেঘালয় শ্বিলঙলৈ, গতিকে গুৱাহাটীটো আপুনি গুৱাহাটীৰ পৰা আহিব পাৰে আৰু গোটেই অসমৰ পৰা আহিব পাৰে, বাক্সাত দাদাগাঁৱত আপোনালোকে আহিব পাৰে আৰু এনজয় কৰিব পাৰে, চাফ ধুনীয়া পৰিৱেশ, মজা একদম।